দুখন নৈৰ দুটি পাৰত একেই সংস্কৃতিৰ ধাৰ, জয় ৰামবলা। বৰাক উপত্যকাটো বিহুৰ উলাহ। করিমগঞ্জৰ অসমীয়া ভাষী লোকে উলহ মালহেৰে পালন কৰিলে গৰু বিহু। আদৰকুণা ঘিলাইজানৰ ৰাইজে মা হালধিৰে নোৱাই ধুৱাই পথাৰৰ ডুঙাত ধুৱালে গৰু। লাউ খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা বুলি কামনা কৰিলে গৰুৰ শ্ৰীবৃদ্ধি। দিন বাগৰাৰ লগে লগে ৰাজ্যৰ আন প্ৰান্তৰ দৰে বৰাক উপত্যকাটো কমিছে গৰুৰ সংখ্যা। তৎসত্ত্বেও বিহুৰ বতৰত বিহু বলীয়া অসমীয়া ভাষীয়ে বিচাৰি খুচাৰি আনি পালন কৰিলে গৰু বিহু, ৰক্ষা কৰিলে পৰম্পৰা। আৰু কম সংখ্যক অসমীয়া জনসাধাৰণ আছো যদিও আমি অতীতৰে পৰা ইয়াত ৰঙালী বিহুটো খুব উলহ মালহেৰে পালন কৰি আহিছোঁ। আৰু আজি যিহেতু ৰঙালী বিহুৰ প্ৰথমটো দিন গৰু বিহু, আৰু গৰু বিহু হিচাপে আমি গৰুক মাহ হালধি লগাই এতিয়া সকলো ৰাইজ একত্ৰিত হৈ আমি পৰম্পৰা ৰক্ষা কৰাৰ যুঁজখন চলাই আছোঁ। কৰ্মৰ সন্ধানত ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা বৰাকত থিতাপি লোৱা অসমীয়া ভাষীৰো কমা নাই বিহুৰ উন্মাদনা। কুলিৰ মাতত বসন্তৰ আগমনৰ উমান পোৱাৰে পৰা বছৰেকৰ বিহুতিলৈ সাজু হৈছে কৰিমগঞ্জৰ জিলাৰ আদৰকুণা ঘিলাইজনকে ধৰি কেইবাখনো অসমীয়া ভাষী গাঁৱৰ ৰাইজ। আহো বুলি নকবা ভণ্টি, তিৰি তপ দেখিলে আহো বুলি নকবা ভণ্টি, মাজনী ঐ কোনজনী ঐ মোৰে নুপানী পৰাগৰ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।